সাবস্ক্রাইব কৰক টেক হেল্প অসম ইউটিউব চেনেল আৰু বেল আইকনটো টিপি দিয়ক লেটেষ্ট টেকন'লজি ভিডিঅ'ৰ আপ টু ডেট পাবলৈ। ধন্যবাদ। আপুনি বা মই যেতিয়াই নেকি আমাৰ মোবাইলটো নতুবা টেলিফোনটো ৰিচিভ কৰোঁ তেতিয়া আমাৰ মুখৰ পৰা এটাই শব্দ ওলায়, হেল্ল' হয়নে? কিন্তু এই যিটো নেকি হেল্ল' শব্দ হয়, এই হেল্ল' শব্দটো আমি যেতিয়াই নেকি ফোন কৰোঁ, ফোন কৰিলে এই হেল্ল' শব্দটো কোৱাৰ ৰহস্যনো কি, তাৰ বিষয়ে মই আজি আপোনালোকক এই ভিডিঅ'টো জনাম। তাৰ কাৰণে আপোনালোকে সৰ্বপ্ৰথমৰ পৰা এই ভিডিঅ'টি শেষলৈকে চাই যাব লাগিব। নমস্কাৰ বন্ধুসকল, মোৰ নাম গোপাল কোঁৱৰ, আপুনি চাই আছে টেকেল বচম ইউটিউব চেনেল। তেনেহ'লে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, দেশ বিদেশতে হওক নতুবা আমাৰ ভাৰতবৰ্ষতে হওক, আমাৰ অসমতে হওক, বা যিকোনো ধৰণৰ আমাৰ ভাৰতবৰ্ষৰ ৰাজ্যতে হওক, আমি যেতিয়াই নেকি আমাৰ মোবাইলটো ৰিচিভ কৰোঁ আমাৰ মুখৰ পৰা এটাই কথা ওলায়, হেল্ল'। আৰু আমাৰ মনত বাৰু কেতিয়াবা প্ৰশ্ন হয়নে যে এই হেল্ল' শব্দটোনো আমাৰ মুখৰ পৰা কিয় সৰ্বপ্ৰথমতে ওলায় আমি ফোন ৰিচিভ কৰোঁতে? চাওক, আমাৰ ভাৰতবৰ্ষতে হওক নতুবা যিকোনো ধৰণৰ দেশতে বিদেশ বিদেশতে হওক, আমাৰ যিবিলাক নেকি ভাষা হয়, আমাৰ ভাষাবিলাক সকলোৰে বেলেগ বেলেগ। কিন্তু আমাৰ সকলোৰে ভাষাবিলাক বেলেগ বেলেগ হোৱাৰ স্বত্তেও যেতিয়া নেকি আমি ফোনটো ৰিচিভ কৰোঁ, সেই ফোনটো ৰিচিভ কৰোঁতে আমাৰ মুখৰ পৰা যিটো নেকি হেল্ল' ওলায়, এই হেল্ল'টোৰনো কি ৰহস্য আছে তাক বাৰু আপোনালোকে কেতিয়াবা ভাবি চাইছেনে? যদিহে আপোনালোকে জানিব বিচাৰিছে এই হেল্ল' শব্দৰ ৰহস্য, তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাই যাওক শেষলৈকে, তেতিয়াহ'লে আপোনালোকে ভাল ধৰণে বুজি পাব। চাওক, হেল্ল' শব্দটো আৱিষ্কাৰ হৈছে মানে টেলিফোন নতুবা মোবাইল ফোনত কথা পাতিবৰ কাৰণে। আৰু এই হেল্ল' শব্দটোৰ আৱিষ্কাৰ কেতিয়া হৈছিলে? চাওক, যেতিয়া নেকি আমাৰ ফোন আৱিষ্কাৰ কৰিছিলে গ্ৰাহাম বেলে, এই কথাটো আমি সকলোৱে জানো। আৰু সেই গ্ৰাহাম বেলে এই হেল্ল' শব্দটোৰ আৱিষ্কাৰ কৰিছিল, আৰু ফোন আৱিষ্কাৰ হৈছিল 21 নৱেম্বৰ, এইটো কিমান চনটো মই পাহৰি গৈছোঁ, মানে 21 নৱেম্বৰ দিনটো আমাৰ কি হয় হেল্ল' যিটো নেকি হেল্ল' ডে হিচাপে আমাৰ ব্যৱহাৰ কৰা হয়। কাৰণ 21 নৱেম্বৰ দিনৰ পৰাই আমাৰ মোবাইলৰ যিটো নেকি হেল্ল' হয়, হেল্ল' শব্দটোৰ প্ৰয়োগ কৰা হৈছিলে, গ্ৰাহাম বেলে প্ৰয়োগ কৰিছিলে তেওঁৰ টেলিফোন বনাই আমাৰ সমাজৰ কাৰণে আগবঢ়াইছিলে। আৰু সেই গ্ৰাহাম বেলে এই শব্দটো কিয় ব্যৱহাৰ কৰিছিলে চাওক, তেওঁ এজন প্ৰেয়সী আছিল যাৰ নাম হৈছে মাৰ্গ্ৰেট হেল্ল', ঠিক আছে? আৰু সেই যিজনী নেকি ছোৱালী হয়, সেই ছোৱালীজনীক তেওঁ ইমানেই ভাল পাইছিল যে তেওঁৰ যিটো নেকি উপাধি হেল্ল' হয়, সেই হেল্ল'টো তেওঁ যিটো নেকি টেলিফোন আৱিষ্কাৰ কৰিছিল, সেই টেলিফোনটো আৱিষ্কাৰ কৰোঁতে কথা পাতিবৰ কাৰণে সেই হেল্ল' শব্দটোৰ প্ৰয়োগ কৰিছিল। আৰু তেতিয়াৰ পৰাই আজি পৰ্যন্ত সেই যিটো নেকি হেল্ল' হয়, আমি ফোনত কথা পাতিবলৈ হ'লে সেই হেল্ল'টোৰ প্ৰয়োগ হৈছে, আৰু আগলৈকে এই হেল্ল'টো প্ৰয়োগ হৈ থাকিব। বন্ধুসকল, আজি আপোনালোকে গম পালে যে আমি হেল্ল' শব্দটো কিয় ফোন কৰোঁতে আমি প্ৰয়োগ কৰোঁ, আৰু এই হেল্ল' শব্দটোৰ কেতিয়াৰ পৰা উৎপত্তি হৈছিল। যদিহে ভিডিঅ'টো আপোনালোকে চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো এটা সৰু লাইক কৰি দিব আৰু লগতে এটা সৰু কমেণ্ট কৰি দিব। আৰু যদিহে আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। কাৰণ মই এনেকুৱা ধৰণৰ টেকন'লজিকেল ভাল ভাল আপোনালোকে নজনা কথাৰ ভিডিঅ'ৰ লগতে মোৰ চেনেলটো মই মটিভেশ্যনেল ভিডিঅ' আপলোড কৰি থাকোঁ। তেনেহ'লে আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, ধন্যবাদ, জয় আয়ক।